ইমান হৈ গৈছে যে আমাৰ ফেমিলি পুলিচত থাকিও আমাৰ এইবিলাক হৈ গৈছে। আমি আমি বোলে এতিয়া কি ক'ম, আমাৰ মই এক্সাম দি আছিলোঁ, আমাৰ স্কুলত ফোন আহিছে যে কৈছে যে তোমালোকৰ ঘৰ ভাঙিব, এটা এটা ফুটপাথতে থাকিব লাগিব, যিহে চৰকাৰেতো এইবিলাক কৰিছে, যিহেতু আমি এতিয়া কি কৰিম আৰু, আমি থাকিবই লাগিব, এতিয়া উপায়তো নাই, সেয়াই আৰু কি ক'ম আৰু। ইয়াতে আহোঁ, আহিয়ে থাকোঁ আৰু, জেঠাইৰ ঘৰ আছিলে এইটো, জেঠাই বহুত কষ্ট কৰি বনাইছিলে, এতিয়া নাই আৰু, চব চেজ কৰি পেলালে, এনেকুৱা কৰিব নালাগিছিলে একচুৱেলি। প্ৰথমতে বুলি ক'লে নাভাঙিব বুলি ক'লে লিষ্টখন দিলে, পিছত কোনো মানে হেৰি দিয়া নাই আৰু, মানে ৰেহাই দিয়া নাই আৰু, চব ভাঙি গৈছে একমৰ পৰা, কি ক'ম আৰু তেখেতক, তেখেতক হেৰি কৰি পেলাই এতিয়া তেখেতে এনেকুৱা এটা ৰূপ দেখুৱালে আৰু লাষ্টত, হ'ব আৰু। মোৰ বাৰু ইয়াতে ৰুম আছে, তাত যাম, বাকী এতিয়া আমাৰ জেঠাইহঁতে, এতিয়া জেঠু জেঠাইতো নাইয়ে ঢুকাইছে তেখেত, এতিয়া জেঠু আছে, এতিয়া ক'ত কি কৰোঁ, এতিয়া মানে উপায়ে নাই আমাৰ, একো ভাবি পোৱা নাই আৰু। ইমান হৈ গৈছে যে আমাৰ ফেমিলি পুলিচত থাকিও আমাৰ এইবিলাক হৈ গৈছে, আমি আমি বোলে এতিয়া কি ক'ম, আমাৰ মই এক্সাম দি আছিলোঁ, আমাৰ স্কুলত ফোন আহিছে যে কৈছে যে তোমালোকৰ ঘৰ ভাঙিব, এতিয়া এটা ফুটপাথতে থাকিব লাগিব, যিহে চৰকাৰেতো এইবিলাক কৰিছে, যিহেতু আমি এতিয়া কি কৰিম আৰু, আমি থাকিবই লাগিব, এতিয়া উপায়তো নাই, সেয়াই আৰু কি ক'ম আৰু। ইয়াতে আহোঁ, আহিয়ে থাকোঁ আৰু, জেঠাইৰ ঘৰ আছিলে এইটো, জেঠাই বহুত কষ্ট কৰি বনাইছিলে, এতিয়া নাই আৰু, চব চেজ কৰি পেলালে, এনেকুৱা কৰিব নালাগিছিলে একচুৱেলি। প্ৰথমতে বুলি ক'লে নাভাঙিব বুলি ক'লে লিষ্টখন দিলে, পিছত কোনো মানে হেৰি দিয়া নাই আৰু, মানে ৰেহাই দিয়া নাই আৰু, চব ভাঙি গৈছে একমৰ পৰা, কি ক'ম আৰু তেখেতক, তেখেতক হেৰি কৰি পেলাই এতিয়া তেখেতে এনেকুৱা এটা ৰূপ দেখুৱালে আৰু লাষ্টত, হ'ব আৰু। মোৰ বাৰু ইয়াতে ৰুম আছে, তাত যাম, বাকী এতিয়া আমাৰ জেঠাইহঁতে, এতিয়া জেঠু জেঠাইতো নাইয়ে ঢুকাইছে তেখেত, এতিয়া জেঠু আছে, এতিয়া ক'ত কি কৰোঁ, এতিয়া মানে উপায়ে নাই আমাৰ, একো ভাবি পোৱা নাই আৰু। ইমান হৈ গৈছে যে আমাৰ ফেমিলি পুলিচত থাকিও আমাৰ এইবিলাক হৈ গৈছে, আমি আমি বোলে এতিয়া কি ক'ম, আমাৰ মই এক্সাম দি আছিলোঁ, আমাৰ স্কুলত ফোন আহিছে যে কৈছে যে তোমালোকৰ ঘৰ ভাঙিব, এতিয়া এটা ফুটপাথতে থাকিব লাগিব, যিহে চৰকাৰেতো এইবিলাক কৰিছে, যিহেতু আমি এতিয়া কি কৰিম আৰু, আমি থাকিবই লাগিব, এতিয়া উপায়তো নাই, সেয়াই আৰু কি ক'ম আৰু। ইয়াতে আহোঁ, আহিয়ে থাকোঁ আৰু, জেঠাইৰ ঘৰ আছিলে এইটো, জেঠাই বহুত কষ্ট কৰি বনাইছিলে, এতিয়া নাই আৰু, চব চেজ কৰি পেলালে, এনেকুৱা কৰিব নালাগিছিলে একচুৱেলি। প্ৰথমতে বুলি ক'লে নাভাঙিব বুলি ক'লে লিষ্টখন দিলে, পিছত কোনো মানে হেৰি দিয়া নাই আৰু, মানে ৰেহাই দিয়া নাই আৰু, চব ভাঙি গৈছে একমৰ পৰা, কি ক'ম আৰু তেখেতক, তেখেতক হেৰি কৰি পেলাই এতিয়া তেখেতে এনেকুৱা এটা ৰূপ দেখুৱালে আৰু লাষ্টত, হ'ব আৰু। মোৰ বাৰু ইয়াতে ৰুম আছে, তাত যাম, বাকী এতিয়া আমাৰ জেঠাইহঁতে, এতিয়া জেঠু জেঠাইতো নাইয়ে ঢুকাইছে তেখেত, এতিয়া জেঠু আছে, এতিয়া ক'ত কি কৰোঁ, এতিয়া মানে উপায়ে নাই আমাৰ, একো ভাবি পোৱা নাই আৰু।